আপুনি এজন পুলিচ অফিচাৰ হোৱাৰ আগতে তাৰ দেউতাক তাৰ গাত আপোনাৰ তেজ আছে, প্লিজ তাক এৰেষ্ট নকৰিব। ঠিকেই কৈছা, মোৰ তেজ আছে তাৰ গাত, কিন্তু মোৰ গাত ইমান বেয়া তেজ কেনেকে সোমাল? দৈ মিঠাই মাছ মাংসৰ অৰ্ডাৰবোৰ কেঞ্চেল কৰিলি নে বাৰু? কৰিলোঁ। সিহঁতক দিয়া এডভান্সবোৰ ঘূৰাই বিচাৰিছিলি নেকি? নাই বিচৰা, কচাই জনে দিছিলে, নললো। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত।